কমপ্লেইন পাই আছিলোঁ যে বহু ধৰণৰ ন'টিছ আহিছে এই ন'টিছক লৈ ইহঁতে খোজ নহয় আৰু ইয়াৰ ওপৰত মীমাংসা হ'ব লাগে চ' মাজত ইলেকশ্যন লাগি গ'ল ইলেকশ্যন শেষ হোৱাৰ লগে লগে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কেবিনেটত এটা কেবিনেট চব কমিটি পাতি ফাইনেন্স মিনিষ্টাৰ বাইদেউ আৰু মোক দায়িত্ব দিলে যে ছয়টা চেণ্টাৰত অসমত যায় বাণিজ্য কেন্দ্ৰত যায় আমি সকলো ব্যৱ ক্ষুদ্ৰ ব্যৱসায়ীৰ লগত কথা পাতি বুজ ল'ব লাগে যে তেখেতসকলৰ অসুবিধা কি আৰু আমাৰ ৰিকমেণ্ডেশ্যন আৰু যিখিনি অসুবিধা আছে তাৰ ওপৰত আমি মীমাংসা কৰি এটা প্ৰস্তাৱ কেবিনেটত দিব লাগে আৰু কেবিনেটে কেবিনেটে তাৰ ওপৰত সিদ্ধান্ত ল'ব ক্ষুদ্ৰ ব্যৱসায়ীসকলক লগত লৈ অসমৰ সামৰিক উন্নয়নৰ যিটো চিন্তা মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৰি আছে যে শ্ৰেষ্ঠ অসম ভাৰতবৰ্ষৰ ভিতৰত পাঁচখন ৰাজ্যৰ ভিতৰত অগ্ৰণী অসম তাত সকলোকে লগত লৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসমক আগুৱাব বিচাৰিছে কোনো ক্ষুদ্ৰ ব্যৱসায়িক বাদ দিও সেই কাম সম্ভৱ নহয় ছফ্টৱেৰ এটা আহিছে বহুত ষ্টেটত লগাইছে কি অসুবিধা আছে আমি জ্ঞান মানে সংজ্ঞান লৈ আছোঁ আৰু এটা মীমাংসা হ'ব তাৰ ওপৰত তেনেকুৱা নহয় যে সমস্যা আছে সমস্যা সমস্যাই হৈ থাকিব ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ৰিজিমত শাসনকালত সমস্যাটো নিষ্পত্তি এটা ফাষ্ট ট্ৰেক নিষ্পত্তিৰ এটা প্ৰক্ৰিয়া আছে সমস্যা আহিছে তেখেত ইমিডিয়েটলি কেবিনেটত লৈছে ছাব কমিটি বনাইছে আৰু আমি যোৱাকালি গুৱাহাটীত মিটিং কৰিলোঁ আজি ইয়াত মিটিং কৰি আছোঁ আৰু মই ভাবোঁ যে ছয়টা চেণ্টাৰত আমি পাঁচ তাৰিখ ছয় তাৰিখৰ ভিতৰত সকলোতে মিটিং শেষ কৰি বাৰ চৈধ্য তাৰিখৰ ভিতৰত আমাৰ ৰিকমেণ্ডেশ্যন আমি কেবিনেটত দি দিব টেক্সৰ কালেকশ্যন কেনেকুৱা আছে টেক্সৰ কালেকশ্যন অসমতো বৃদ্ধি পাইছে আৰু ভাল কালেকশ্যন অসমত হৈ আছে যিখিনি ক্ষুদ্ৰ ব্যৱসায় আছে তেখেতসকলক আমি ধন্যবাদ জনাব খুজিছোঁ যে তেখেতসকলৰ জৰিয়তে অসমক আম আগবঢ়াই লৈ যোৱাৰ কাৰণে যিটো ৰাজহৰ প্ৰয়োজন তেখেতে সংগ্ৰহ কৰি চৰকাৰৰ হাত মজবুত কৰি বৃদ্ধি হ'ব সেইটোতো চাৰ্ভিচ টেক্সটোতো জি এছ টি কাউন্সিলহে বৃদ্ধি কৰিব পাৰে অসম চৰকাৰেতো বৃদ্ধি কৰিব নোৱাৰে যিবিলাক মানে মই কি ক'লোঁ যিবিলাকে সেৱা নাথাকক কিয় গুডছ এণ্ড চাৰ্ভিচ টেক্স ত' চাৰ্ভিছৰ ওপৰত যদি কিবা হ'ব লাগে সৰ্বভাৰতীয় হ'ব লাগিব প্ৰথম কথা ওৱান নেশ্যন ওৱান টেক্স আছে এতিয়া অসম চৰকাৰে এককভাৱে কোনো সিদ্ধান্ত ল'ব নোৱাৰে কোনো ষ্টেটে ল'ব নোৱাৰে জি এছ টি কাউন্সিলত মিটিং হ'ব সকলোৱে বহি আলোচনা কৰিব আৰু একমত হ'ব তাৰপিছত প্ৰস্তাৱ হ'ব আৰু এইমতে কাম হ'ব মই ক'লোতো আপোনাক মই প্ৰ প্ৰক্ৰিয়াটো বুজাই দিলোঁ যদি বৃদ্ধি পায় জি এছ টি কাউন্সিলত যাব লাগিব সকলোৱে গোটেই ষ্টেটে বহিব লাগিব আলোচনা হ'ব তাৰপিছত কমাব লাগে বঢ়াব লাগে তাৰ সিদ্ধান্ত জি এছ টি কাউন্সিলে কৰিব অসম চৰকাৰে এই ক্ষেত্ৰত কোনো সিদ্ধান্ত কৰিব নোৱাৰে এই ঘটনাবিলাক ভাল নহয় সভ্য সমাজৰ কাৰণে এই ঘটনাবোৰ ভাল নহয় পুলিচে কঠোৰ হাতৰে এই ঘটনাবোৰ কৰা মানুহৰ ওপৰত মানে এই ঘটনাবোৰ দমন কৰা হ'ব কোনো ধৰণৰ মানে আইন শৃংখলা কোনেও নিজৰ হাতত ল'ব নোৱাৰে কোনো এই ধৰণৰ অপ্ৰীতিকৰ ঘটনা ঘটাব নোৱাৰে কিন্তু মই দেখি আছোঁ মোৰ সমষ্টিটো এটা ঘৰখনৰ কাণ্ড হৈছে যোৱা ইলেকশ্যন ৰিজাল্ট দিয়াৰ পিছতে হিন্দু সমাজৰ জীয়ৰী আৰু বোৱাৰীৰ ওপৰত বোৱাৰীৰ জীয়ৰীৰ ওপৰত বোৱাৰীৰ ওপৰত এক পৰিকল্পিতভাৱে এই ঘটনাবোৰ ঘটি আছে গোৱালপাৰা হওক লখিমপুৰ হওক মাজবাট হওক ঢেকীয়াজুলি হওক আজিও ঠেলামাৰাত এটা কাণ্ড কৰাৰ চেষ্টা কৰা হৈছিলে কিন্তু সফল নহ'ল ৰাইজে ধৰি ল'লে চ' এই ঘটনাবোৰ কি ইংগিত বহন কৰিছে তাৰ ওপৰতো সভ্য সমাজে চিন্তা কৰিব লাগিব আৰু সভ্য সমাজে সংঘটিত হৈ অসভ্য সমাজক প্ৰতি উত্তৰ দিবৰ কাৰণে সাজু হ'ব লাগে বুজাবুজি কিবা হৈছিলে কোনে সৃষ্টি কৰিলে মই নাজানো পৌৰ প্ৰতিৰ অধিকাৰ স্থানীয় নগৰ নিকায়ৰ অধিকাৰ পঞ্চায়তৰ অধিকাৰ সংবিধানে ভাৰতৰ সংবিধানে দিয়া অধিকাৰ এই সংবিধানটো অসম চৰকাৰে বা যিকোনো ৰাজ্য চৰকাৰে সৰ্ব কৰিব নোৱাৰে ঠিক আছে তেখেতৰ অধিকাৰ য'ত আছে তাতে আছে তাত কোনো ধৰণৰ মানে কম বেছি হোৱা নাই তেখেতসকলৰ লগত আমাৰ আলোচনা হ'ল কেইবালানি আলোচনা হ'ল আমি বুজালোঁ তেখেতে বুজি পালে এতিয়া কোনো সমস্যা নাই বুলি মই ক'ব খোজোঁ নতুন নতুন অঞ্চলত এইবাৰ দেখা গ'ল যে বানপানী হৈছে যোৱা বছৰত য'ত হৈছিলে তাৰ পৰা বানপানী অলপ বেলেগ বেলেগ এৰিয়াত চিফ্ট কৰিছে নগৰীয়া অঞ্চলত সমস্যা আছে কৃত্ৰিম বানপানী এটা ডাঙৰ সমস্যা আছে আজি বঙাইগাঁৱত মই আছোঁ বঙাইগাঁৱতো এটা সময়ত মই যোৱাবাৰ আহোঁতেও মানে মিউনিচিপালিটি মিটিঙতো ক'লোঁ অফিচাৰ্ছসকলকো ক'লোঁ যে কৃত্ৰিম বানপানী ৰোধ কৰিব হ'লে নেচাৰেল চেনেল যিবোৰ আছে বা আছিলে আছে যদি তাক ভালকৈ ৰাখক নাই যদি তাক ৰিষ্ট'ৰ কৰক তেতিয়াহে পানী ওলাই যাব বৰষুণ দিলে পানী ওলাই যোৱা বাটটো মুকলি হ'ব লাগিব নহ'লে পানী ওলাব কেনেকৈ এতিয়া বাটবিলাক আমি মুকলি কৰি নিদিওঁ এনক্ৰ'চমেণ্ট হ'ল মানুহে জাবৰ জোঁথৰ পেলাই এইটো বন্ধ কৰে তথাপিও গুৱাহাটীত ৰাইজ মানে এতিয়া সজাগ হৈছে বহুতখিনি আমি সহযোগ পাই আছোঁ আৰু ৰাইজৰ সহযোগত আৰু কঠিন পৰিশ্ৰমেৰে আমি এই সমস্যাবোৰ নিৰ্মূল কৰিব পাৰিম বুলি মই আশ্বাস দিব খুজিছোঁ